নমস্কাৰ বন্ধুসকল আৰু আপোনালোকে যদি এনেকুৱা ফটো এডিট কৰিব নাইবা বনাব বিচাৰে নিজৰ ফটোবোৰ এনেকৈ বনাব বিচাৰে তেতিয়াহলে এই ভিডিওটো স্কিপ নকৰাকৈ সম্পূৰ্ণ চাই থাকক আৰু বন্ধুসকল ভিডিওটো আৰম্ভ কৰাৰ আগতে যদি আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি বেল নটিফিকেশন অলত দবাই দিয়ক ইগনোৰ নকৰিব প্লিজ সাবস্ক্ৰাইব কৰক আৰু এটা লাইক কৰি দিব আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিব আৰু বন্ধুসকল মই এই এপ্লিকেশনৰ লিংকটো ডেসক্ৰিপচনত দিছো আৰু আপোনালোকে প্লে ষ্টৰত গৈ সাৰ্চ কৰিলেও পিক্সাৰ লেব বুলি পিক্সাৰ আৰ্ট বুলি সাৰ্চ কৰিলেও পাব এই এপ্লিকেশনটো তো আপোনালোকে ফাৰ্স্ট ইটো কালাৰ বাছি লওক ইটো কালাৰ মানে বেছি ভাল হয় ফটোবোৰ বেলেগ কালাৰ ল'ব পাৰে ইটো কালাৰ মানে বেছি ভাল হয় তো মই আগত প্ৰসেস বিলাক দেখুৱাই দি আছো চাই থাকক তো বন্ধুসকল আপোনালোকে যদি ভালকৈ বুজি পোৱা নাই তেতিয়াহলে মোৰ ডেসক্ৰিপচনত WhatsApp নম্বৰ আছে আৰু তাতে গৈ মোক মেছেজ দিব ফটো বনাই দিব লাগে যদি ফটো বনাই দিম আপুনি খালি আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব যাতে আমি আগলৈ ভিডিও দিলে আপোনালোকে সোনকালে পায় তো আজিলৈ বাই